আকু এবাৰ স্বাগতম জনাইছো কেএছকে এডুকেয়াৰ চেনেলটোলৈ। আজি আমি বীজগণিতৰ কেইটামান প্ৰশ্ন উত্তৰ সমাধান কৰিম, আৰু যিকেইটা প্ৰশ্ন উত্তৰ সমাধান কৰিম সেইকেইটা অকল টেট আৰু চি টেট বুলি কথা নহয়, RRB আৰু SSC কাৰণেও অতি ইম্পৰ্টেণ্ট হয়। প্ৰশ্নলৈ যোৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেএছকে এডুকেৰ। এতিয়া আমি প্ৰথম প্ৰশ্নটো লৈছোঁ এতিয়া আমি প্ৰথম প্ৰশ্নটোলৈ আহিছোঁ। যদি এক্স প্লাছ ৱাই প্লাছ জেডৰ মান 13 আৰু এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰৰ মান 69 হয়, তেন্তে এক্স ইনটু ৱাই প্লাছ জেড হ'ল ইনটু এক্স প্লাছ ৱাইৰ মান কিমান হ'ব? এনেকুৱা আৰ্হিৰ প্ৰশ্নবিলাক সমাধান কৰিবৰ কাৰণে মই আপোনালোকে এটা শ্বৰ্ট ট্ৰিক দিম। এই শ্বৰ্ট ট্ৰিকৰ সহায়ত আপোনালোকে 10 ছেকেণ্ডমানৰ ভিতৰতে উত্তৰটো উলিয়াব পাৰিব। কি কৰিব লাগিব, এইটো যিটো মই প্ৰথমতে দিয়া আছে এক্স প্লাছ ৱাই প্লাছ জেড, সেইটো আমি এইখিনি আমি পি বুলি ধৰি ল'ম, আৰু এইখিনি কি বুলি ধৰি ল'ম, আমি এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰক আমি কিউ বুলি ধৰি ল'ম। এতিয়া উলিয়াব কি লাগে আমাক, এইটো চাওক, এক্স ৱাই প্লাছ জেড হ'ল ইনটু এক্স প্লাছ ৱাই, এইখিনি যদি ভাঙি লওঁ কি হ'ব, তেতিয়াহ'লে এক্স ৱাই প্লাছ জেড এক্স প্লাছ ৱাই জেড, এইখিনি আমি পাই যাম। গতিকে এইখিনিমান উলিয়াবৰ কাৰণে আমাৰ শ্বৰ্ট ট্ৰিকটো হ'ব পি স্কুৱেৰ মাইনাছ কিউ ডিভাইড বাই 2। এতিয়া পিৰ মান কিমান হয়, 13 হয়, গতিকে আমি কৰি যাম 13 স্কুৱেৰ মাইনাছ কিউৰ মান কিমান আছে 69 ডিভাইড বাই 2। এতিয়া 13 গুণ কিমান হয়, 13 বৰ্গটো হৈছে 169 মাইনাছ 69 ডিভাইড বাই 2। এতিয়া 169ৰ পৰা 69 বিয়োগ কৰিলে কি পাম, আমি 100 পাম, আৰু দুয়েৰে হৰণ কৰিব লাগে লাষ্টত, তেতিয়া আমাৰ কি হৈ যাব, এইটো 50। গতিকে আমাৰ শুদ্ধ উত্তৰটো কোনটো হ'ব, অপশ্যন এ। এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আহোঁ। দ্বিতীয় প্ৰশ্নটোত কি দিয়া আছে, যদি এক্স প্লাছ ৱাই প্লাছ জেড সমান 11 আৰু এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ সমান 11 হয়, তেন্তে এক্স ৱাই প্লাছ জেড হ'ল ইনটু এক্স প্লাছ ৱাইৰ মান কিমান হ'ব? অলপ আগতে কৰাৰ নিচিনা পূৰা চেম টু চেম হয়, মাত্ৰ মানটো অলপ বেলেগ আছে। কি কৰিব লাগিব, আমি পি স্কুৱেৰ মাইনাছ কিউ ডিভাইড বাই 2 কৰিব লাগিব। পিৰ মান কিমান হ'ব, 11 স্কুৱেৰ মাইনাছ 11 ডিভাইড বাই 2। এতিয়া 11 স্কুৱেৰ মানে হৈছে 121 বিয়োগ 11 হৰণ 2। এতিয়া 121ৰ পৰা 11 যদি বিয়োগ কৰা হয় তেতিয়া কি থাকিব, আমাৰ 110 থাকিব, আৰু সেই 110টো কিহেৰে হৰণ কৰিব লাগে, দুয়েৰে হৰণ কৰিব লাগে। হৰণ কৰাৰ পিছত হৰণ ফল কিমান পাম, আমি 55। গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব, আমাৰ অপশ্যন বি। এনেকুৱা ধৰণৰ সমস্যাবিলাকক সমাধান কৰিবৰ কাৰণে এই শ্বৰ্ট ট্ৰিকটো মনত ৰাখিলে হ'ল, এইটো পি স্কুৱেৰ মাইনাছ কিউ ডিভাইড বাই 2। পি মানে হৈছে আমাৰ যিটো মান, প্ৰথম মানটো দিয়া আছে যিটো মান, সেইটো হৈছে আমাৰ পি, আৰু পিছৰটো হৈছে কিউ। যিটো আমাৰ স্কুৱেৰটো দিয়া আছে সেইটো হ'ব কিউ, আৰু যিটো স্কুৱেৰত দিয়া নাই সেইটো হ'ব পি। এতিয়া আমি 3 নম্বৰ প্ৰশ্নটোলৈ আহিম। টি স্কুৱেৰ মাইনাছ 40 প্লাছ 1 সমান 0, তেন্তে টি কিউ প্লাছ 1 বাই টি কিউবৰ মান কিমান হ'ব? কি দিয়া আছে আমাক, যদি টি স্কুৱেৰ মাইনাছ 40 প্লাছ 1 সমান 0 বুলি দিয়া আছে, তাৰ পিছত কি দিয়া আছে, টি কিউ প্লাছ 1 বাই টি কিউবৰ মান উলিয়াব লাগে। এতিয়া এই যিটো বা সমীকৰণ দিয়া আছে, এই সমীকৰণটোৰ পৰা আমি এক্স প্লাছ 1 বাই এক্সৰ মান উলিয়াই ল'ব লাগিব। যদি এক্স প্লাছ 1 বাই এক্সৰ মান আমি উলিয়াব পাৰোঁ, তেতিয়া আমি টি কিউ প্লাছ 1 বাই টি কিউবৰ মান অতি সহজে উলিয়াব পাৰিম এটা শ্বৰ্ট ট্ৰিকৰ সহায়ত, আৰু সেই শ্বৰ্ট ট্ৰিকটো হৈছে পি কিউব মাইনাছ 3 পি। এতিয়া পিটো কোনটো আহিব মই অলপ পিছত ক'ম, পিটো কি হয়, আমি সমীকৰণটো লৈছোঁ টি স্কুৱেৰ মাইনাছ 40 প্লাছ 1, এইটো কি কৰিম, আমি যিটো বা আমাৰ যে 40 দিয়া আছে, মাইনাছ 40 দিয়া আছে কুৱেশ্যনটোত, সেইটো আমি সোঁফালে লৈ আহিম, তেতিয়া কি হ'ব আমাৰ প্লাছ 40। তাৰপিছত কি কৰিম, গোটেইকেইটা পদকে টিৰে হৰণ কৰিম। মই আগৰ ভিডিঅ'টো অলপমান কৈছিলোঁ ইয়াৰ বিষয়ে, যদি চোৱা নাই চাই ল'ব, মই আই বাটনত দি দিম। গতিকে যদি টিৰে হৰণ কৰি তেতিয়া এইটো কি হ'ব, টি প্লাছ 1 বাই টি
समान 4 এতে জিখিনি মান পালো আমি t plus 1 by t মান পালো আমি এইটো আমি p বুলি ধরি লম t plus 1 by t টু p বুলি ধরি লম তাহলে p এর মান কি মান হই যাব আমার 4 হই যাব p এর মান হইছে 4 গটিকে ইয়া পড়া এইটো বহু আমি কি পাম 4 cube minus 3 into 4 4 cube মানে কি হয় 4 cube মানে হইছে 64 minus 3 4 গুণ 12 এতিয়া 64 ৰ পৰা 12 বিকলে কি পাম আমি 52 গটিকে শুদ্ধ উত্তৰ কোনটো হ'ব আমাৰ অপচন সি অপচন সি টো হৈছে শুদ্ধ উত্তৰটো এতিয়া আমি আহিম 4 নম্বৰ প্ৰশ্নটো লৈ যদি t + 1 / t সমান 4 তেন্তে t³ + 1 / t³ ৰ মান কিমান হ'ব সঠিকটো কি আছিল আমাৰ p³ - 3p p মানে কোনটো হয় p মানে হৈছে যেটো পৰা আমাৰ মান যে দিয়া আছে t + 1 / t এইটো হৈছে p গটিকে ইয়াৰ মান কি পাম আমি 4 cube minus 3 into 4 4 cube মানে কিমান হ'ব 4 cube মানে হৈছে 64 minus 12 কি হৈ যাব এইটো 52 গটিকে আমাৰ অপচন সিটো হৈছে শুদ্ধ উত্তৰটো 5 নম্বৰ প্ৰশ্নটোলে আহিছো যদি x square plus y square plus z square সমান xy plus yz plus zx হয় তেন্তে x plus y plus z এর মান কিমান হ'ব এই যেটো আমাৰ xy আৰু zz আছে এইটো গুটি কেটা মান একে হ'ব লাগিব আমাৰ যদি একে হয় কি পাম চাওহা যদি আমি যদি x থাই যদি 1 বহাই দিও মানে কমসে কম কি মানৰ বাবে এইটো সিদ্ধ হয় সেইটো আমি চাব লাগে গটিকে যদি 1 বহাই দিও কি হ'ব এফালে 1 y জাগাত 1 z ৰ ঠাইত 1 গটিকে 1 স্কোয়ার প্লাস হলে 3 হ'ব এফালে এফালে 3 মানে x ৰ ঠাইত আমি 1 বহাইছো y ঠাইত আমি 1 বহাইছো z ৰ ঠাইত আমি 1 বহুৱাই দিছো যদি বহুৱাই দিও কি হ'ব লেফট হ্যান্ড সাইডত 3 তাৰ পিছত আমি এফালে সিদ্ধ হয়নে নহয় x ৰ ঠাইত 1 y ঠাইত 1 এটো 1 হ'ব y ঠাইত 1 আৰু z ৰ ঠাইত 1 এইটো 1 হ'ব আৰু এইটো একেদৰে 1 হ'ব গটিকে লাষ্টত কি হল 3 হল গটিকে আমাৰ এটো সিদ্ধ হৈ গল কিন্তু বেলেগ মান বহুৱালে এটো সিদ্ধ হ'ব পাৰে কিন্তু বেলেগ মান বহুৱালে আমি কি না পাব পাৰো অপচনত থকা গিতা আমি না পাব পাৰো যেনকে আমি যদি 2 বহুৱাই দিও অপচনত থকাটো পাম নেকি আমি সাম 2 বহুৱালে এফালে কি হ'ব আমাৰ এখন কি হ'ব 2 স্কোয়ার প্লাস 2 স্কোয়ার প্লাস 2 স্কোয়ার গোটে কেটার ঠাইত আমি যদি 2 কে বহুৱাই দিও তেতিয়া কি হ'ব আমাৰ 4 4 4 কিমান হ'ব 4 4 4 গোটে কেটা যোগ কৰিলে 12 একেদৰে আমাৰ 1 1 বহুৱাই কি হৈছিল 3 3 3 হৈছিল গটিকে সবতে সমান হ'ব পাৰে কিন্তু আমি চাম যে অপচনত কোনটো আছে x ৰ মান কিমান পালো আমি 1 1 1 বহুৱাই দিয়াত কি হৈছিল আমাৰ 3 হৈছিল গটিকে কোনটো শুদ্ধ উত্তৰ হ'ব এতিয়া আমাৰ অপচন বি টো হৈছে শুদ্ধ উত্তৰটো নেক্সট 6 নম্বৰ প্ৰশ্নটোলৈ আহিছো যদি x + y + z সমান 15 আৰু xy + yz + zx 75 হয় তেন্তে x + 4y + z ডিভাইড বাই 3z ৰ মান কিমান হ'ব এইটো আমি উলিয়াব লাগে গতিকে অলপ আগতে কৰা নিচিনাকে এইটো কি হ'ব xy আৰু z ৰ মানটো সমান হ'ব যিটো এইটো আমাৰ আইডেন্টিটি হয় মানে আইডেন্টিটি আমি পেলাব পাৰিম এতিয়া চাওক কেনেকুৱা ধৰণে সিদ্ধ হ'ব লাগে x ৰ ঠাইত y ৰ ঠাইত z ৰ ঠাইত এনেকুৱা মানকেইটা বহুৱাই দিব লাগে যাতে যোগফলটো কি হয় আমাৰ 15 হয় আৰু পূৰণফলৰ যোগফলটো কি হ'ব লাগে 75 হ'ব লাগে গতিকে আমি ক'ব পাৰিম এইটো আৰু যিটো সমান হয় x y যিটো যিটো সমান হয় গতিকে এটাৰ মান যিমান পাম আনটোৰ মানটো সিমান পাম আমি যদি 5 যদি ধৰি লওঁ 5 মাত্ৰ হৈছে আমাৰ অৰ্থাৎ x ৰ মান 5 y ৰ মান 5 আৰু z ৰ মান 5 গতিকে আমাক কৰিব কি দিছে প্ৰশ্নটোত x + 4y + z ডিভাইড বাই 3z ৰ মান উলিয়াব লাগে গতিকে আমি x ৰ মান 5 পালো y ৰ মান 5 পালো আৰু z ৰ মান 5 পালো আমি এই x ৰ ঠাইত 5 বহুৱাই দিম তাৰ পিছত এই 5 টো আকৌ 4 ৰ লগত পূৰণ কৰিম যেটো আমাৰ 4y আছে 20 হ'ব আৰু z টো হৈছে 5 আৰু 3 * z 3 z ৰ মান হৈছে 5 কিমান হ'ব এতিয়া 5 + 20 + 5 ৰ যোগফল কি হয় 30 হয়
ডিভাইড বাই কিমান হ'ব, তিনি পাঁচ গুণ পোন্ধৰ। গতিকে আমি 30 যদি 15 হৰণ কৰি দিওঁ তেতিয়া কি পাওঁ আমি, 2, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। আশা কৰিছোঁ আপোনালোকে এই শ্বৰ্ট ট্ৰিকবিলাক বুজি পাইছে, যদি কৰি ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট বক্সত জনাব, লাইক কৰিব ভিডিঅ'টো, শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।